নমস্কাৰ বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেল অৰ্চনা কাকতিলৈ। আজি মই বনাইছোঁ আমলখিৰ মিঠা আচাৰ, সেই ভাবিলোঁ আপোনালোকৰ লগত ভিডিঅ'টি শ্বেয়াৰ কৰোঁ। আহকচোন ভিডিঅ'টি শেষলৈকে উপভোগ কৰক। আমলখিৰ আচাৰ বনাবৰ বাবে মই প্ৰথমতে আমলখিখিনি ধুই লওঁ। এতিয়া মই আমলখিখিনি উতলিবলৈ দিম। মই ইয়াতে নিমখ অলপ দি দিছোঁ। এয়া দেখিছে যাতে আমলখিখিনি সিজোতে তাৰ ভিতৰত নিমখবোৰ সোমাই যায়, সেইকাৰণে মই আমলখিখিনি বইল কৰোঁতে নিমখখিনি দি দিছোঁ। এতিয়া মই এইখিনি উতলিবলৈ দিম, কিন্তু একেবাৰে সিজি যাবলৈ নিদিওঁ। মই আপোনালোকক দেখাম বাৰু। লাহে লাহে পানীখিনি গৰম হ'বলৈ ধৰিছে। আপোনালোকে ইচ্ছা কৰিলে কুকাৰটো দিব পাৰিব। আমলখিবোৰ সিজিব ধৰিছে, এয়া দেখিছে আমলখি কালাৰবিলাক চেঞ্জ হৈছে অকণ। আৰু অকণ আমি সিজিবলৈ দিম, এয়া দেখিছে। এতিয়া যিহেতু আমলখিৰ বতৰ, আপোনালোকে খুব সহজতে বজাৰত আমলখিবিলাক পাব আৰু আপোনালোকে এনেধৰণে আচাৰ বনাবলৈ পাৰিব। আৰু আপোনালোকে জানেই আমলখিৰ উপকাৰিতাৰ বিষয়ে, গতিকে এতিয়া যদি আপোনালোকে আমলখি থকা বতৰতে আমলখিখিনি আচাৰ কৰি থৈ দিয়ে, তেতিয়াহ'লে আপোনালোকে নিশ্চয় পিছলৈ খাই থাকিব পাৰিব। আমি আমলখিবোৰ একেবাৰে সিজি ফালি যাবলৈ নিদিওঁ। এয়া দেখিছে আমি আমলখিবোৰ এটা এটা হৈ থাকোঁতে পানীৰ পৰা উঠাই দিম। এয়া দেখিছে আমলখিবোৰ সিজিছে, গতিকে আমি একেবাৰে ফাটি যাবলৈ নিদিওঁ। এতিয়া আমি আমলখিখিনি নমাই দিম। গেছটো অফ কৰি দিলোঁ। এতিয়া আমি পানীখিনি পেলাই আমলখিখিনি থাল এখনত উলিয়াই ল'ম। আমি পানীখিনি আহিব নিদিয়াকৈ আমলখিখিনি এনেকৈ থাল এখনত উলিয়াই ল'ম। আমি সিজোৱা গোটেই আমলখিখিনি এনেধৰণে থাল এখনত উলিয়াই লৈছোঁ, এয়া দেখিছে। এতিয়া আমি থালখন ভালদৰে, আৰু লাগে আৰু আপোনালোকৰ যদি বেছি আমলখি হয় তেতিয়াহ'লে আৰু এখন থাল ল'ব, বা চালনিটো আপোনালোকে দিব পাৰে, আপোনালোকে এতিয়া ৰ'দত ওলাই দিব পাৰে। মই এইখিনি এতিয়া ৰ'দত শুকুৱাবলৈ উলিয়াই দিম। মই এনেকৈ দুখন থালত উলিয়াই ল'লোঁ আৰু এতিয়া এইখিনি ৰ'দত উলিয়াই দিম। এয়া মই আমলখিখিনি ৰ'দত উলিয়াই দিছোঁ। এতিয়া যিহেতু চোকা ৰ'দ, গতিকে দুদিন ৰ'দত দিলেই আমলখিখিনি শুকাই যাব। মই আজিও আমলখিখিনি ৰ'দত উলিয়াই দিছোঁ। আপোনালোকে এয়া দেখিছে যোৱাকালি ৰ'দত আমলখিখিনি কিছু শুকাইছে, আৰু আমলখিৰ লগত দুটামান জলকীয়াও উলিয়াই দিছোঁ, জলকীয়াখিনি যাতে শুকাই যায়। আমলখিৰ আচাৰ বনাবৰ কাৰণে মই এয়া লৈছোঁ নিমখ, এইখিনি পাঁচফোৰণ, এইখিনি জিৰা গুড়ি, হালধি, আৰু মই এইখিনি গুড় লৈছোঁ, আৰু কেইটামান জলকীয়া লৈ লৈছোঁ, আৰু এয়া শুকাই থোৱা আমলখিখিনি লৈছোঁ। আহকচোন বাৰু এতিয়া আমি কেৰাহীখন বহাই লওঁ। মই কেৰাহী আৰু হেতা দুয়োখন গৰম হ'বলৈ দিছোঁ। হেতাখন এইকাৰণেই দিছোঁ যে হেতাখনত যদি পানীৰ টোপাল বা কিবা আছে যাতে নোহোৱা হয়, শুকাই যায়, সেইকাৰণে মই
গৰম হবলৈ দি দিছো আমাৰ কেৰাহীখন গৰম হৈছে এতিয়া আমি ইয়াত মিঠাতেল দি দিম মই এখিনি মিঠাতেল দি দিছো এতিয়া আমি তেলখিনি ভালদৰে গৰম হবলৈ দিম আমার মিঠা তেল খিনি গরম হইছে এতিয়া আমি ইয়া প্রথমতে পাঁচ ফোড়ন খিনি দিছো আৰু এতিয়া আমি ইয়া আমলখি খিনি দি দিছো এতিয়া আমি ইয়াত শুকাই থোৱা জলকীয়াখিনি জিৰা গুড়িখিনি দি দিছোঁ হালধিখিনি দি দিছোঁ নিমখ দি দিছোঁ আমি গেছৰ ফ্লেমটো একেবাৰে কমাই ৰাখিছোঁ এতিয়া আমি ইয়াত গুৰখিনি দি দিম আপোনালোকে গুড় নিদিলে যদি আপোনালোকে মিঠা আমলখি মিঠা আছে খাবলৈ বেয়া পায় তেতিয়া গুড় নিদিলেও হ'ব আৰু যদি আমলখি মিঠা আছে খাব বিচাৰে তাত গুড় বা চেনি দিলেও হৈ যাব গুড়খিনি ভাঙি নোযোৱালে আপোনালোকে লৰাই থাকিব গুড়খিনি যাতে গলি যায় গুড়খিনি গলি আমলখিৰ লগত মিহলি হৈ যাব লাগিব গুড়খিনি প্ৰায় গলি গৈছে আমলখিখিনি শুকাই উঠাৰ পিছত গুটিখিনি পৃথক কৰি তেনেকৈও আপোনালোকে আমলখিৰ আচাৰ বনাব পাৰে মই কিন্তু এটা এটা থকাকৈয়ে আমলখিৰ আচাৰখিনি বনাব বিচাৰিছোঁ এতিয়া আমি গেছটো অফ কৰি দিছোঁ এতিয়া আমি আমলখিখিনি ঠাণ্ডা হ'বলৈ দি দিম আৰু ঠাণ্ডা হোৱাৰ পিছত কাঁচৰ পাত্ৰ এটাত মই আমলখিখিনি থৈ দিম আপোনালোকে এনেধৰণে বহুত দিনলৈকে সাঁচি ৰাখি আমলখিৰ আচাৰ খাব পাৰিব আৰু আপোনালোকে আমলখিৰ উপকাৰিতা বিষয়ে নিশ্চয় জানে আমলখিত যথেষ্ট পৰিমাণে চি ভিটামিন থাকে আপোনালোকে যদি মোৰ এই ভিডিঅ'টি ভাল পালে তেনেহ'লে আপোনালোকে আমলখিৰ আচাৰ বনাই খাব আৰু লগতে মোৰ এই ভিডিঅ'টি লাইক কৰিব শ্বেয়াৰ কৰিব আৰু কমেণ্ট কৰিব আৰু এতিয়াও যদি কোনোবাই মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি দিব ধন্যবাদ